तेरे जो झकझोरी क्यों ना सूरज की किरणें आने दे मेरे मीत अब चल जाने दे जो भी बीत ओ जगे ताने पे ताने दे उनकी सुने ना देखो सावन आए रे मन हंसाए मितवा और सारी उम्र ना गवा दे मितवा क्यों सोचे बादल हरे ओके फोकस बूम गाइस वेलकम बैक टू माय यूट्यूब चैनल आरु आज ये सेमल लगत NS 160 तो यार अगर वीडियो माने यार आखर न होय यार अगर जोंती NS 125 फॉर्म बनाइसिलो तो हेटो वीडियो बहुते कमेंट करिसे 160 आजियो আছে 125 160 আৰু 200 লাগে তো আজি 160 কোন এভেলেবল আছে রেড আৰু ব্ল্যাক রেড আৰু হোৱাইট আছে ব্ল্যাক আছে বাৰু ঠিক আছে তো এইটো আজি ফুল ডিটেইলছ বৰম একে হয় বাস ইঞ্জিনটো পাৱাৰফুল হয় তো এইটোটো আমি গটাখিনি এ টু জেড ফাস্ট অফ অল লাস্ট লৈকে মানে ইঞ্জিনৰ পৰা টায়াৰ লৈকে চাই লও আৰু ফাইনান্সৰ কথাখিনি কম কিমান দিলে আৰু কিমান ওলাই যায় বুজি পাইছ না আমাৰ পইচা কম থকা মানুহ না তো এতিয়া আহো আস্তে আস্তে ওকে আৰু এটা কথা আমি ক'ব পাৰিছিলোঁ যোনে মোক ফাৰ্ষ্ট ভাল কমেণ্ট এটা দিব মই তাৰ কমেণ্টটো পিন কৰি দিম বহুত এজন কমেণ্ট যোনে ফাৰ্ষ্ট ভাল কমেণ্ট এটা দিব এনে এনে মানুহে কমেণ্ট দিলে মই পিন নকৰোঁ কিন্তু তো ভাল কমেণ্ট এটা দিব মই পিন কৰি দিম আৰু ভিডিঅ'টো লাইক কৰি দিব তো এতিয়া আমি দেখাওঁ 160খন ওকে এইটো চাই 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 ঐ চাই দিবি না তুই চাই ইফালে আছে NS 160 তো দেখা পাইছে ব্লেক আৰু ৰেড আৰু হোৱাইট আছে সব কালাৰে আছে এইটোত তো এতিয়া আমি ইঞ্জিনৰ পৰা ষ্টাৰ্ট কৰোঁ ইঞ্জিনটো আছে 160 মানে 160.3 চিচিৰ মানে অলপ চিচিটো বেছিকৈ দিছে দামতে কমকৈ দিছে 0.3টো গেল আৰু এইটো হ'ল FI ইঞ্জিনৰ আৰু 125টো FI নহয় হা এইটো মানে আপোনালোক দেখাই দি আছোঁ এইটো তাতে লেখা আছে না ফিউল ইঞ্জেকশ্যন তো এইটো চাব এইটো এইটো FI নহয় এইটোৰ মানে বটন চিষ্টেমটো আছে এইটোত একো বটন চিষ্টেম নাই তো এইটো FI ইঞ্জিনৰ হয় অ'কে জাষ্ট FI আৰু ইয়ৰে মানে বেলেগ বেলেগ হয় 160 আৰু এইখনৰ এইখনৰ মানে 125ৰ FI নহয় আৰু এইখনৰ FI হয় তো সেইটোৱে আৰু কিক চিক দুটাতে আছে বাৰু যিয়ে নহওক ডাবল ডিস্ক ডাবল ABS আছে এইখনত আৰু সেইখনত ছিংগল ABS এইখনত ডাবল ABS সেইখনত চাগে ড্ৰাম পিছৰটো ড্ৰাম 125ৰ পিছৰটো ড্ৰাম থাকে আৰু এইটোত দুটা ডিস্ক আছে বাৰু যিয়ে নহওক এতিয়া আমি আহোঁ ডাইৰেক্ট আহোঁ আমি পাৱাৰত আহোঁ এইটোৰ মেক্স পাৱাৰ আছে এইটো 17.03 BHP-ৰ এইখন হ'ল মানে মেক্স পাৱাৰ আৰু এইখনত আৰু মেক্স পাৱাৰটোতো ক'লোৱে তো এইটোৰ মেক্স RPMটো হ'ল 9000 RPM আছে আৰু মেক্স টৰ্ক হ'ল 14.6 Nm টৰ্ক মেক্স টৰ্ক ঠিক আছে আৰু মেক্স RPM আছে 7250 ঠিক আছে তো পুৰা এছামিছত কৈ দিছোঁ তো বুজি পাইছে চাগে ইমান ইংলিছ নাজানো ন তো সেইটোৰ কাৰণে তো আৰু বাজাজৰ গাড়ীত মানে অলৰেডি ডিউক 125 ওলাইছে সেইটোত 6টা গিয়াৰ আছে আৰু এইটো 160 হয় তো এইটোতো 5টা গিয়াৰে হয় তো এইটো দেখা পাইছে চাগে এইটো 5টা গিয়াৰৰে হয় তো আৰু গিয়াৰ 5টা হ'ব পাৰে কিন্তু মাইলেজত চাব গ'লে ন ডিউক 125ৰ ঠিকিন এইখনত বেছি মাইলেজ পোৱা যাব সেইখনতো পোৱা যাবই বাৰু 125ৰ ঠিকিন 160ত মানে ডিউক 125ৰ ঠিকিন বাজাজ পালচাৰ 160ত বেছি পোৱা যাব এইটোৰ মাইলেজ আছে মানে কোম্পানী দিয়া মতে আছে 42 মাইলেজ দিয়া আছে এইখনৰ তো চাব পাৰে মানে মানে বহুত বহুত তেল বচাব এইখনে তো চাব পাৰে 42 মাইলেজ দিয়া আছে তো ট্ৰাই কৰিলে 45 ওলাই যাব আৰু আৰু এইটোৰ যোনটো টেংকি আছে টেংকিটোৰ মানে কেপাচিটি যোনটি মানে পানী খোৱা মানে বুজি পাইছা ন তেল খোৱা কেপাচিটি হ'ল 12 লিটাৰৰ গোটেইখিনি 12 লিটাৰ মানে মাল খাবই পইচা খাব মানে 1200 আজিকালি মোটামুটি 100 টকা হৈছে না লিটাৰ তো সেইটোৱে কথা আৰু আগে পিছে টিউবলেছ হয় আগতো টিউবলেছ পিছতো টিউবলেছ আৰু ডিস্ক আগতো ডিস্ক পিছতো ডিস্ক ABS মডেল হয় মানে আগে পিছে ABS আছে তো ৰাস্তাৰ পৰা ওলাই যাব নালাগে আৰু একেলগে আমি ৱেটটোও কৈ দিছোঁ এইখনৰ 125 থাকিন ৱেটটো বেছি হয় এইখন আছে 151 মানে 151 ৱেট হয় এইখনৰ তো চাব পাৰে আৰু কৈ আছোঁ বাৰু আৰু ডিছৰ চাইজটো মই আগৰ চাইজটো কৈ দিছোঁ ফ্ৰণ্টৰ হ'ল ডিছৰ 160 mm আৰু পিছৰটো ক'ত গ'ল পিছৰটো অ'কে পিছৰটোত আছে সেইটো আগৰটো আছিলে 216 mm আৰু পিছৰটো আছে 230 mm
এইটো দেখা পাইছে ন এইটো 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 ডিছৰ সাইজ আৰু একেলগে চাকাত আহিছোঁ যিহেতু তো চাকাৰ স্বাস্থ্য কৈ দিওঁ মানে টায়াৰৰ স্বাস্থ্য মই কৈ দিওঁ আগৰ পিছৰ সতৰ সতৰ থাকে আৰু আগৰ পিছৰ মানে সব গাড়ীয়ে মেক্সিমাম সতৰ থাকে আৰু আগৰটোৰ চাইজ হ'ল ইয়াত ক'তো আছে বাৰু দেখা নাপায় বাৰু মই চাইজটো কৈ দিছোঁ নব্বৈ নব্বৈ সতৰ হয় আগৰ চাইজ আগৰ টায়াৰৰ চাইজ আছে নব্বৈ নব্বৈ সতৰ আৰু পিছৰটো আছে এশ বিছ আশী সতৰ তো এইটো হ'ল টায়াৰ চাইজ বুজি পাইছে ন টায়াৰ চাইজ বেলেগ চাইজ নহয় আৰু তো সেইটোৱে অ'কে আৰু এইটোত এটা ভাল বস্তু কি আছে এইটো ডাবল ষ্টেণ্ডটো দেখা পাইছে ন তো এইটো বহুত মানে লাগে কিছুমান যদি লং ৰাইড কৰে তেতিয়াহ'লে মানে যদি বাইকত বহুত কিবা কিবি থাকে দেন ডাবল ষ্টেণ্ডটো কৰি থ'ব পাৰে তো গোটেইখিনি বস্তু চাইছে আৰু কিয় কাৰণে আজিকালি এম টি ফিফটিনতো ডাবল ষ্টেণ্ড নাই আৰু এইটো ছিংগল ষ্টেণ্ডটো থাকিবই ন ছিংগল আছে এইটো আৰু এইটো হ'ল মিটাৰ আৰ পি এম মিটাৰ চবখিনি আছে আৰু কিকটো দিয়া আছে এইটোত আৰু হেডলাইটটো প্ৰজেক্টন হয় নৰ্মেল হেডলাইট হয় নৰ্মেল হয় তো তেনেকুৱা ছিষ্টেম তো গোটেইখিনি ক'লৈ কিবা যদি মিছ কৰি দিছোঁ দেন কমেণ্ট বক্সত মোক সুধিব পাৰে মই নিশ্চয় এইটোৰ এনচাৰটো দিম আৰু যোনে ফাৰ্ষ্ট কমেণ্ট কৰে তাৰ কমেণ্টটো মই পিন কৰিম বুজি পাইছে ন অ'কে তো গোটেইখিনিতো দেখালৈ এতিয়া আমি কিমান মানে কিমান ডাউন পে'মেণ্ট আৰু কিমান অনৰোড আছে দাদাই গোটেইখিনি কৈ দিব এইটোৰ অনৰোড কিমান আছে ওৱান ছিক্সটি এক লাখ আঠশ এক লাখ আই থ্ৰী হেজাৰ আঠশ আঠাত্তৰ এইটো অনৰোড প্ৰাইচ আছে আৰু এইটো যদি কোনোবাই ডাউন পে'মেণ্ট দি ওলাব ওলাব পাৰিব ন আচ্ছা তো এইটো ডাউন পে'মেণ্টটো কিমান আহিব বত্ৰিছ হাজাৰ অ'কে বত্ৰিছ হাজাৰত আপুনি যদি চবখিনি ক্লিয়াৰ থাকে বেংকৰ বহুত কিবা কিবি থাকে ন সেইখিনি যদি ক্লিয়াৰ থাকে দেন বত্ৰিছ হাজাৰ কিবা টকাত মানে বত্ৰিছ হাজাৰ কিমান আছিলে বত্ৰিছ হাজাৰ বত্ৰিছ হাজাৰ চাৰিশ টকাত মানে ওলাই যাব এন এছ ওৱান ছিক্সটি আৰু এইটো এৰিয়াটো কোনখিনিত আছে এইটো মানে পাঠশালা ৰাহুল অ'টো এজেঞ্চি আপোনালোকে যদি আহিব খুজিছে মই ডিছক্ৰিপশ্যনত পাৰিলে নম্বৰটো দি দিম ইয়াত আহি কেনে চাব পাৰে বাইকখন